তো নমস্কার বন্ধু সকল, মই আজি এটা নতুন ভিডিওত এটা নতুন প্রোডাক্ট লৈ আহিছো। নতুন বলি কলে নহব, এটো মই প্রায় এক মাহ হৈ গল ইউজ কৰিছো। আর মই যোনটো ভিডিও বনাও সেইটো মোৰ নিজৰ ওপৰত এক্সপেৰিমেণ্ট কৰিলো, তাৰপিছত আপোনালোকৰ ওচৰত আহো এটা মানে বিবরণ লৈ, বর্ণনা লৈ আহি পাৰি আহো, হয় ন? তো এইটো হল আর্বন গাবৰ ইনষ্টা গ্লো ফেস ক্রিম। তো এইটো ফেস ক্রিম মই ইউজ করার ফলত মই ভালে ফলাফল পাইছো, একদম মানে মানে বেয়া বুলি কব নোৱাৰি, ঠিক আছে? তো এনে তো বহুত ফেস ক্রিম আপুনি পাই যাব মার্কেটত, ফেনাম হেন্সামৰ আছে, বহুত কিবা কিবি আছে, মই আৰু নকওঁ, নাম বিলাক আপোনালোকে তো জানি যোনবিলাকে ইউজ কৰে। কিন্তু লৰাহতৰ বাবে বেস্ট মই এইটো পাইছো যে আর্বন গাবৰ ইনষ্টা গ্লো, এইটো আপুনি ফেস ওয়াশ কৰিলে, ফেস ওয়াশ কৰাৰ পিছত আপুনি এইটো লগাত, এইটোৱে আপোনাৰ সানস্ক্রিমৰ কামো কৰিব, লগতে আপোনাৰ ফেসৰ এটা এক্সট্ৰা গ্লো আনিব। আৰু ইয়াত লিখাই আছে যে একনে একনে কন্ট্রোলার, ঠিক আছে, একনে কন্ট্রোল করিব। আপনার যদি ফেসত পিম্পলস হওয়া আরম্ভ মানে আরম্ভ হবলে যদি স্টার্ট করবে, এটু যদি লগায় সেইটো আপনার কন্ট্রোল করিব। আর একনের কারণে পিম্পলস কেনেকে কমাই রাখিব পারি, পিম্পলস কেনেকে আমি সমাধান করিব, তার বিষয়ে আমি আরো একটা নতুন ভিডিওত আমি কথা আলোচনা করি। তো এতিয়া জানি লোক যে এইটো ইনস্টাগ্লো কি আছে, যে এইটো এটা আর্বন গাবৰ ফেস ক্রিম হয়, এইটো আপুনি কোনো কেমিক্যাল নাই, এইটো আপুনি ইনস্টাগ্লো, ইনস্টা মানে কি, লগে লগে আপোনাৰ ফেসটো গ্লো এটা আনি দিব। লগতে আপুনি ইয়াত SPF 50 আছে, সানস্ক্রিম লগোৱাৰ এক্সট্ৰাকে দরকার নাই, এইটো যদি আপুনি ইউজ কৰে আপোনাৰ সানস্ক্রিম হৈ যাব, লগতে আপোনাৰ ফেসৰ ক্রিম হৈ যাব, ময়শ্চৰাইজ হৈ যাব, দুয়োটা কাম আপোনাৰ দুই তিনটা কাম একেলগতে কৰি দিব, ঠিক আছে? আৰু দামটো ইমান বেছি নহয়, আপোনাৰ মানে প্ৰডাক্টৰ যোনটো বস্তু আছে সেইটো হিচাপে একদম ৰিজনেবল হয়। আৰু আপুনি যদি অকলে ইউজ কৰে দেন আপোনাৰ দুই তিনি মাহটো আৰামছে গুচি যাব। মই নিজে ইউজ কৰিছোঁ, মোৰ এইটো আৰামছে এতিয়ালৈকে মোৰ 1.5 মাহ হৈ গ'ল মই ইউজ কৰি আছোঁ, এতিয়ালৈকেও আছে। আৰু একদম অইলি টাইপ নহয়, একদম ড্ৰাইও নহয়, ঠিক আছে? আপুনি যেতিয়া দেন আপুনি ফেচ ৱাশ্ব কৰিলে, দেন আপুনি বাহিৰত ওলাই আহিলে, ফেচটো যেতিয়া মুচিলে ৰুমালে, হালকা অলপ মানে 2-3 মিনিট পিছত আপুনি ফেনৰ বতাহটো ল'লে, দেন গৈ আপুনি ফেচ ক্ৰীমটো আৰামছে ধুনীয়াকে লগাই দিব, মইশ্চাৰাইজ কৰি দিব, দেন আপুনি বাহিৰত ওলাই যাব। চাব আপোনাৰ সানস্ক্ৰীমৰ দৰকাৰ নহ'ব, ছানৰ পৰা প্ৰটেক্ট পাব, দেন আপোনাৰ ফেচৰ এটা এক্সটাৰনেল গ্লো আহিব, লগতে আপোনাৰ একনেৰ পৰা, সন্মুখৰ পৰা আপোনাৰ আঁতৰত ৰাখিব, মানে একনে হোৱাৰ আগতে ই সমাধানটো কৰি দিব। তো আজিৰ ভিডিঅ'টো ইমানতেই, আর্বন গাবৰ এইটো ইনষ্টা গ্লোৰ বিষয়ে ইমানতেই। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব পাৰে, কমেণ্ট কৰিব পাৰে আৰু ছাবস্ক্ৰাইব কৰিব পাৰে, এইটো আপোনাৰ মৰ্জি।